চাবি সমলে নিশ্চয় ঠিক করিব এটা বেছি দিন নালাগা 2-3 দিন তেওঁলোকে ক্রিয়া কৰি দিব এটা দেখি তা পুরা মেশিন মাই আছে কিমান সিজাবখন পুরা সাফা কৰি আছে এবিলাক মেশিনৰ পৰা বন্ধ হেল্লো গাইজ বহুত দিনৰ পৰা এটা কমেন্ট পাই আছো মানে আমাৰ লোকেল খিনি কমেন্ট কৰি আছে আৰু যিহেতু এই বিষয়টো গম পায়ে অলৰেডি আমাৰ ইণ্টাৰভিউ বা ৰিক্ৰুটমেণ্টলৈ অসম আৰক্ষীৰ বিশেষকৈ কথা কৈছোঁ এটা মাহ আছে মাজত আৰু এটা কথা হ'ল আমাৰ প্ৰত্যেক ডিষ্ট্ৰিক্ট বা প্ৰত্যেক পুলিচ ষ্টাফ বা প্ৰত্যেক বেটেলিয়ান বা এনেকুৱা মুঠতে ইণ্টাৰভিউবিলাক আমাৰ আসাম পুলিচৰ এবিভি কনষ্টেবলৰ যিমানখিনি ফিজিকেল টেষ্ট হ'ব PST PAT আমাৰ নিজৰ ডিষ্ট্ৰিক্টতে ইণ্টাৰভিউটো হ'ব বুলি ইতিমধ্যে নটিছবিলাক পঠিয়াইছে এতিয়া কথাটো হ'ল সেই 8খন ডিষ্ট্ৰিক্ট বাদ কৰি বাকী যিমানবিলাক ডিষ্ট্ৰিক্ট আছে এতিয়া তেওঁলোকৰ কথাটো নকওঁ ক'ত কি কেনেকুৱা কি ধৰণৰ গান বনাইছে নবনাইছে সঁচা মিছা সেইবিলাক নাজানো কিন্তু এতিয়া কথা হ'ল বহুতে যিহেতু এটা কমেণ্ট প্ৰায়ে কৰি থাকে যে দাদা তুমি যিহেতু লোকেল নগাঁৱৰ ৰিজাৰ্ভখনৰ বিষয়ে দেখুৱা পাবা জনাবা যে নগাঁও পুলিচ ৰিজাৰ্ভৰ ট্ৰেক বা গ্ৰাউণ্ডসমূহ বনাইছে নেকি কিবা মুঠতে কৰিছে নেকি ইণ্টাৰভিউক লৈ গতিকে আজি মই নগাঁও গৈ আছোঁ মানে ঘৰটো মোৰ নগাঁৱতে কিন্তু মোৰ ৰিজাৰ্ভখনটো মোৰ ঘৰৰ ওচৰত নহয় গতিকে মোৰ ঘৰৰ পৰা প্ৰায় 16-18 কিলোমিটাৰমান হয় পুলিচ ৰিজাৰ্ভলৈ গতিকে মই পুলিচ ৰিজাৰ্ভ গৈ আছোঁ তাত মই চাম যে আমাৰ পুলিচ ৰিজাৰ্ভৰ বা ইণ্টাৰভিউ কাৰণে গ্ৰাউণ্ড কিবা বনাইছে নবনাইছে গতিকে এটা লাইক কৰিব এটা কমেণ্ট কৰিব এটা শ্বেয়াৰ কৰিব আৰু লগতে কোনোবা নতুনকৈ যদি আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব জৰুৰ কৰিব এতিয়া মই যাওঁ আমাৰ নগাঁও পুলিচ ৰিজাৰ্ভত বা পুলিচ ৰিজাৰ্ভখন দেখুৱাম আমাৰ ইণ্টাৰভিউ সম্পৰ্কে কিছু গ্ৰাউণ্ড বনাইছে নবনাইছে গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ কণ্টিনিউ চাই থাকিবা ফাইনেলি আমাৰ পুলিচ ৰিজাৰ্ভ পাই গ'লোহি এইখন দেখিছে এইখনেই হৈছে আমাৰ নগাঁও পুলিচ ৰিজাৰ্ভ ইয়াতে ইয়াৰ আগত আসাম পুলিচৰ ইণ্টাৰভিউ হৈছিল আৰু এইবাৰো ইয়াতেই হ'ব আসাম পুলিচৰ ইণ্টাৰভিউ এতিয়া আমাৰ পুলিচ ৰিজাৰ্ভখন কেনেকুৱা হৈ আছে নাছে গোটেইখিনি দেখুৱাম পুলিচ ৰিজাৰ্ভত কেনেকুৱা কি ধৰণৰ পৰিস্থিতি হৈ আছে লং জাম্প মানে এতিয়া ডাইৰেক্টলি ক'ব পৰা নাযাব যে গ্ৰাউণ্ড বনাইছে কিবা কৰিছে কিন্তু ভিডিঅ'টো চালে সকলোখিনি কথা গম পাব গতিকে ভিডিঅ'টো আপুনি স্কিপ নকৰিব কণ্টিনিউ চাই থাকিব গম পাইছে পুলিচ ৰিজাৰ্ভ পাই গ'লোহি আৰু মোৰ লগৰ এজনে সহযোগ কৰিছে তপন আৰু সি সহযোগ কৰিছে বাকী পুলিচ ৰিজাৰ্ভত আহিলোঁ কিন্তু প্ৰেক্টিচ কৰিবৰ কাৰণে অহা নাই দেই সেইটো এনেই নকৰোঁ প্ৰেক্টিচ কৰিবৰ কাৰণে অহা নাই কিন্তু ৰিজাৰ্ভখন দেখুৱাম বুলি আহিছোঁ কাৰণ ইয়াৰ আগতে যিহেতু ইয়াৰ আগতেও এইখন ৰিজাৰ্ভতে ইণ্টাৰভিউবিলাক হৈছিল এইবাৰো হ'ব গতিকে বহুতে কৈ থাকে পুলিচ ৰিজাৰ্ভখন চাওঁ পুলিচ ৰিজাৰ্ভখন চাওঁ কিন্তু পুলিচ ৰিজাৰ্ভখন এতিয়া দেখুৱাইছোঁ মন এতিয়া চাব পোনপ্ৰথমতে গ্ৰাউণ্ডটো দেখুৱাৰ আগতে পোনপ্ৰথমতে আমাৰ লং জাম্পৰ ট্ৰেকটো দেখুৱাইছোঁ য'ত নেকি আমাৰ সেই লং জাম্পৰ ট্ৰেকটোত জাম মাৰি আছে বা ইণ্টাৰভিউত হয়তো গ্ৰাউণ্ডটোত চেঞ্জ কৰিব এইটুকু এইখিনি জেগা আৰু ইয়াতে পূৰা লং জাম্পটো মাৰি থাকে এইটো একদম পূৰা চিধা আৰু পুলিচ ৰিজাৰ্ভ এইখনেই ৰিজাৰ্ভতে যিহেতু ভিডিঅ'টো বনাইছোঁ ইফালে দেখিছে NCC মানে তেওঁলোকক এণ্ট্ৰি আছে যিহেতু 15 আগষ্ট আহি আছে গতিকে NCC পূৰা পুলিচ ৰিজাৰ্ভত ক্লাছ কৰাই আছে আৰু বাকী ইয়াত দেখিছেনে পুলিচ ৰিজাৰ্ভখন পূৰা চাফা কৰি আছে এইবিলাক মেচিনৰ পৰা বনবোৰ কাটি আছে আৰু বন্ধুসকল পূৰা কণ্টিনিউ প্ৰেক্টিচ কৰি ৰাখক মানে প্ৰেক্টিচটো পূৰা ৰাখকেই ইণ্টাৰভিউ হৈ থাকিব আৰু ইয়াত ট্ৰেক কেইবাটাও আছে দেই এইটো 400 মিটাৰ ট্ৰেকেই হ'ব বাকী এটা 200 মিটাৰ ট্ৰেক বাকী এতিয়া ৰিজাৰ্ভত আহিছিলোঁ দেখুৱাইছোঁ ৰিজাৰ্ভখন কিন্তু ৰিজাৰ্ভখন মানে একো বোলে গ্ৰাউণ্ড বনাইছে কিবা কৰিছে ফিটা কাটিছে বা চেঞ্চাৰ বহাইছে এইবিলাক একো কৰা নাই কিন্তু ইণ্টাৰভিউটো ইয়াতে হ'ব আমাৰ নগাঁৱৰ ইণ্টাৰভিউবিলাক ইয়াতে হ'ব এইখন পুলিচ ৰিজাৰ্ভতে ইণ্টাৰভিউ মাৰিছোঁ আগতেও বহুত মাৰিছে এইখন দেখিছে পূৰা ঘাঁহ বন গজি কিন্তু পূৰা অৱস্থা নাই এইবিলাক দেখিছে এইটো গ্ৰাউণ্ড পূৰা ফুল জংঘল বাকী এইবিলাকে জেগা আমাৰ পুলিচ ৰিজাৰ্ভ এইবিলাক দেখিছে এইবিলাক পূৰা গৰু আছে দেখিছে গৰুৱে পূৰা ঘাঁহ খাই আছে বাকী এইবিলাক পূৰা চাফা কৰিছে NCC পূৰা ক্লাছ লৈ আছে বাকী এইখনে পুলিচ ৰিজাৰ্ভ ইয়াত বিশেষ আৰু দেখুৱাবলগীয়া একো নাই বন্ধুসকল এইটো দেখিছে এইটো হৈছে 200 মিটাৰ ট্ৰেক আৰু এইটো ট্ৰেকতে আমি যোৱাবাৰ ৰানিং কৰি যোৱাবাৰ নহয় এইটো 2021 আছিলে ইণ্টাৰভিউ 200 মিটাৰ ট্ৰেকতে দৌৰিছিলে পিছত আকৌ কেঞ্চেল কৰি পেলাই আকৌ 10 পাক কৰি দিলে এইটো 200 মিটাৰ ট্ৰেক আৰু বাকী এইফালে আছে 320 মিটাৰ ট্ৰেক কিন্তু সেইটো 400 বুলি কৈছিলোঁ সেইটো 400 নহয় সেইটো 320 মিটাৰ আৰু এইটো আছে 200 মিটাৰ বাকী ট্ৰেকৰ অৱস্থা ইমান বিশেষ বেয়া নহয় ভালেই কিন্তু মাটিটো বহুত টান খালী ভৰিয়ে যদি আমি ৰানিং কৰোঁ বহুত কষ্ট পাম কিন্তু ইণ্টাৰভিউ যাবলৈ বা ইণ্টাৰভিউ সময়লৈ জেগাবিলাক ঠিক কৰিব বা হয়তো মাটি পেলাই বা ৰোলাপ ফুৰাই দিব ইতিমধ্যে তাত দেখিছেই পূৰা বনবোৰ যিহেতু চাফা কৰি আছে আৰু ইণ্টাৰভিউ সময়লৈ ঠিক এইবিলাক পূৰা চাফা কৰি দিব চাফা কৰি দিয়াৰ পিছত মাটি পেলাব বা ৰোলাপ ফুৰাব তাৰপিছতহে আমি ৰানিংটো কৰিব বা আমাক ৰানিং কৰিব দিব আৰু এনেকৈ আসাম পুলিচৰ ইণ্টাৰভিউটো পাতিব পুলিচ ৰিজাৰ্ভত আৰু বেছি সময় নাই এটা মাহ আছে
আৰু জেগাবোৰ মানে চাফা কৰোঁতে বা ক্লিয়াৰ কৰোঁতে বেছি দিন নালাগে, দুই তিনিদিনত তেওঁলোকে ক্লিয়াৰ কৰি দিব। এতিয়া দেখিছা পুৰা মেচিন মাৰি আছে, কিমান বেছি সময় হোৱা নাই, মেচিন মাৰি পুৰা ক্লিয়াৰ কৰি আছে, বনবিলাক চাফা কৰি আছে। কিন্তু ইণ্টাৰভিউ কাৰণে নহয়, তেওঁলোকৰ পেৰেড আছে বা 15 আগষ্টৰ কাৰণে ফিল্ডবিলাক চাফা কৰিছে। বাকী ভিডিঅ'টো কণ্টিনিউ চাই থাকিব। মই আছোঁ বৰ্তমান 200 মিটাৰ আগতে বহি আছোঁ আমাৰ নগাঁও পুলিচ হিচাপত, আৰু এই হিচাপতে ইণ্টাৰভিউ হয়। এইটো 200 মিটাৰ ট্ৰেকটো এতিয়া অৱস্থা টোটেলি বেয়া, ইয়াত দেখিছেনে অকণ অকণ পুৰা খিচখিচাই খেলপতি আছে। গতিকে ইণ্টাৰভিউ সময়লৈ নিশ্চয় ঠিক কৰিব, তাক লৈ একেবাৰে নাভাবিব বা হতাশো নহ'ব যে খেলগুটি দৌৰিব লাগিব, কিবা দৌৰিব লাগিব, তেনেকুৱা নহয়। ইণ্টাৰভিউ সময়লৈ গ্ৰাউণ্ড পুৰা ঠিক কৰিব, ক্লিয়াৰ কৰিব, হয়তো পলসুৱা মাটি বা ৰোলাপ পৰাই দিলে ইণ্টাৰভিউ সময়লৈ বহুত ভাল হ'ব। কিন্তু এটা 200 মিটাৰ ট্ৰেকটো অলপমান দেখুৱাই দিয়া। 200 মিটাৰ ট্ৰেকটো কিন্তু ফুল খেলগুটি আছে, আৰু ফুল খেলগুটি খিচখিচাই খেলগুটি খালি পৰা কিন্তু দৌৰিব নোৱাৰিব। বাৰু প্ৰেক্টিছসমূহ কণ্টিনিউ ৰাখি থাকক, ইণ্টাৰভিউ যেনেকুৱা নহওক মুঠতে ভাল হ'বই, প্ৰেক্টিছটো কণ্টিনিউ ৰাখি থাকক। আৰু এইটো ঘৰতে পুৰা ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰা হয় বা ল'ৰা ছোৱালীখিনিক ইয়াতে ৰখিবলৈ দিয়ে বা এনেকৈ লাইন পাতি পাতি এনেকৈ চাইডেদি লৈ যায়। বাকী এইটো ঘৰ দেখিছে, বাকী ইফালে আকৌ এইটো ৰুমত মেডিকেল যোৱাবাৰ কৰাইছিল। বাকী তেনেকুৱা মানে পুলিচ হিচাপখন এইটো, বাকী বিশেষ তেনেকৈ দেখুৱাবলগীয়া একো নাই। এইটো ঘৰত চবকে ৰখিবলৈ দিব, বাকী বেগ চেগবিলাক ইয়াতো তেনেকৈ থ'বলৈ দিয়ে ৰাস্তাৰ কাষতে ৰিজাৰ্ভ। বাকী সেই তেনেকুৱাই আৰু, যোৱাবাৰ আমি আহোঁতে এইখিনিতে ৰখিছিলোঁ, তাৰপৰা আগে চাইডেদি গৈ এইটো ঘৰৰ ৰুমত আমি মেডিকেল কৰাইছিলোঁ এনেকৈ আৰু। পুলিচ ৰিজাৰ্ভৰ পৰা আহিলোঁ, এতিয়া বাহিৰতে আহিছোঁ, মানে বাহিৰত বহি আছোঁ, মানে ৰাস্তাৰ কাষতে এইখন পুলিচ ৰিজাৰ্ভ দেখিছে বেকগ্ৰাউণ্ড। এটা কথা হ'লে ৰিজাৰ্ভত কোনো ধৰণৰ একো মানে ইণ্টাৰভিউক লৈ একো অহা নাই বা একো বনোৱা নাই, গ্ৰাউণ্ড বনাইছে কিবা কৰিছে এইবিলাক একো কোৱা নাই। ইণ্টাৰভিউ যেতিয়া হ'ব বা ইণ্টাৰভিউ এসপ্তাহ 10 দিন আগত নিশ্চয় গম পাম বোলে গ্ৰাউণ্ড বনাইছে বা টেক ঠিক কৰিছে, টেকবিলাক ঠিক কৰিছে, জেগা চাফ কৰিছে। কিন্তু ইণ্টাৰভিউ সেই 10 বা 15 দিনৰ আগতে গম পাম, কিন্তু এতিয়ালৈকে একো ধৰণৰ আমি গম পোৱা নাই। কিন্তু ইণ্টাৰভিউটো হ'ব আমাৰ ডিষ্ট্ৰিক্টতে হ'ব, আমাৰ ইয়াতে হ'ব, ভালদৰে প্ৰেক্টিচ চলাই থাকক, তেতিয়া ইণ্টাৰভিউ হ'ব। আৰু তেতিয়া যিমান পাৰোঁ সিমান ভিডিঅ'সমূহ দিবলৈ চেষ্টা কৰিম, বোলে গ্ৰাউণ্ড বনাইছে, ইণ্টাৰভিউ ইয়াত আছে, বা আমুকটো গ্ৰুপত ইমান দিছে, কিমান দিছে, তেতিয়া যিমান পাৰোঁ সিমান কম আমাৰ ইয়াত ৰিজাৰ্ভৰ সম্পৰ্কীয়। গতিকে আজিলৈ ভিডিঅ'টো যিমানেই আছিলে, এটা সৰু ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'টোৰ পৰা এইখিনি সামৰণি মাৰিছোঁ। ধন্যবাদ। ভাল লাগিছে কিবা দাদা।